গণনা কৰিব পাৰো, যোগ বিয়োগ পূৰণ হৰণ কৰিব পাৰো। আমি এতিয়া আজি এইটো ব্যৱহাৰ হৈছিল, অতীজতে ব্যৱহাৰ হৈছিল, অতীজতে ব্যৱহাৰ হোৱা এই সঁজুলিটো, আজি সঁজুলিটোৰ প্ৰয়োজনীয়তা আজিও কিয় আছে, এই সঁজুলিটো এতিয়াও কিয় ব্যৱহাৰ হৈছে, এতিয়া আনকি কি হৈছে, আমাৰ এই সঁজুলিটোৰ ব্যৱহাৰটো বাঢ়িছে নে আগতকে, ব্যৱহাৰ কৰি গণনা কৰা কাৰ্যটো আগতকে বাঢ়িছে, যদিও আমাৰ ইয়াতে আমাৰ অসমত এইটোৰ তাৰ ব্যৱহাৰটো ইমান বেছি বাঢ়া নাই, তথাপিতো লাহে লাহে কিন্তু বাঢ়ি আছে। এতিয়া আহক আমি এইটো কি কাৰণে ব্যৱহাৰ কৰিম, এইটো গম পাইছে, এইটো সম্পূৰ্ণ গণনাৰ কাৰণে ব্যৱহাৰ কৰা অতীজতে হৈছিল, আৰু এবাকাছ বেলেগ বেলেগ ধৰণৰ এবাকাছ আছে, এইটো এটা এক ধৰণৰ এবাকাছ, আৰু এই এবাকাছটোৰ আমি ব্যৱহাৰটো কৰিম, এইটো বিশেষকে আমাৰ শিশুবিলাকৰ কাৰণে অতি প্ৰয়োজনীয়, শিশুবিলাকৰ কাৰণে, শিশু মানে আমাৰ 4 বছৰৰ পৰা প্ৰায় 12-13 বছৰ মানলৈকে শিশুৰ প্ৰয়োজন। এই সঁজুলিটো ব্যৱহাৰ কৰি যদি কি কৰে, গণনা কাৰ্যখিনি কৰে, তেতিয়া কি হব, কাৰণ এই শিশুবিলাকৰ এইখিনি বয়সত শিশুৰ যিটো মানসিক বিকাশ বা মগজুৰ বিকাশ, এই বিকাশৰ যিটো হাৰটো বেছি হয়, আৰু এইখিনি সময়ত যদি তাক শিশুটো বিভিন্ন ধৰণৰ যদি অভ্যাস বা অনুশীলন কৰাব পৰা যায়, তেতিয়া কি হয়, এই অনুশীলনৰ ফলত শিশুটোৰ মানসিক বিকাশ বা মগজুৰ বিকাশটো বৃদ্ধি পায়। আমাৰ সাধাৰণতে কি হয়, আমাৰ বিভিন্ন ধৰণৰ গণনাত আমাৰ বাওঁফালটো, ব্ৰেইনৰ মগজুৰ বাওঁফালটো বেছিকে ব্যৱহাৰ হয়, আৰু আমাৰ যিবিলাক আমি ছবি যিবিলাক থাকে সেইবিলাকত আমাৰ মগজুৰ সোঁ চাইডটো সোঁফালটো ব্যৱহাৰ হয় বুলি বিভিন্ন ধৰণৰ আমাৰ আমি পাওঁ বিজ্ঞানৰ হেৰিবিলাকত। গতিকে এতিয়া এইটোত কি হয়, ইয়াৰ ফলত বাওঁফাল, মগজুৰ বাওঁফাল আৰু সোঁফাল দুয়োফালে কি হয়, তাৰ ব্যৱহাৰ হয়, মানে অনুশীলনটো হৈ যায়। যেতিয়া অনুশীলন হয়, আমাৰ মগজুৰ অনুশীলন যিমানে বেছি হ'ব সিমানে আমাৰ কি হয়, আমাৰ মানসিক বিকাশটো বেছি হ'ব, আমাৰ মনত যিটো মনত থকা শক্তি, মানে স্মৃতিশক্তিয়ে হওক বা আমাৰ এনালাইটিকেল যিটো পাৱাৰ, মানে বিশ্লেষণ কৰিব পৰা ক্ষমতা বা আণ্ডাৰষ্টেণ্ডিং যিটো কেপেবিলিটি, আণ্ডাৰষ্টেণ্ডিং যিটো কেপেবিলিটি, মানে আমাৰ বুজাৰ যিটো ক্ষমতা সক্ষমতা, সেইবিলাক বৃদ্ধি পায়। এতিয়া এই যিটো সঁজুলি, গতিকে আমি গম পালো এবাকাছটো কি হয়, এবাকাছটো এটা গণনা কৰাৰ কাৰণে সঁজুলি, আমাক কিহৰ কাৰণে লাগিব, আমাৰ শিশুবিলাকৰ যিবিলাক আমাৰ 4-14 বছৰ 12-13 বছৰ শিশুবিলাকৰ কাৰণে এইটো প্ৰয়োজন, কাৰণ সেইখিনি সময়ত মগজুৰ বিকাশটো ঠিকে থাকে, বাঢ়ি থাকে, আৰু সেই বিকাশৰ ক্ষেত্ৰত আমাৰ এইবিলাক যদি আমি অনুশীলন কৰাওঁ, তেতিয়া বিকাশটো বা তাৰ ক্ষমতা সক্ষমতাটো বাঢ়ি যায়। গতিকে এই আমি গম পালো এবাকাছ কি আৰু কোনে শিকিব, আমি সেইখিনি গম পালো। এতিয়া প্ৰয়োজনীয়তা কি কাৰণে এবাকাছৰ প্ৰয়োজন হয়, আমাৰ গণনাৰ কাৰণে। এতিয়া আমাৰ গণনাৰ কাৰণে আমি কি টেবুল, মানে আমাৰ যিটো নেওঁতা বুলি কয়, সেই নেওঁতাবিলাক আমি গণনাৰ কাৰণে আমি ব্যৱহাৰ কৰি আহিছো, কিন্তু সেইটোত বাহিৰে আমি সেইটো এই এবাকাছটো সঁজুলিটো ব্যৱহাৰ কৰিলে আমাৰ কি হয়, এই যিটো গণনা কাৰ্য, সেই গণনা কাৰ্যত আমাৰ স্পীডটো, গতিবেগটো বাঢ়ে, ইয়াৰ গতিবেগটো আমাৰ যোগ বা বিয়োগ পূৰণ হৰণ, এই গতিবেগটো আমাৰ গণনা কাৰ্যটোত বাঢ়ি যায়, সেইটো এটা কথা। নেক্সট, আমাৰ যিটো আমাৰ সৰু ল'ৰা ছোৱালীবিলাকৰ বহুতৰ অভিভাৱকৰ কি এটা কমপ্লেইন, এটা অভিযোগ শুনা যায় যে আমাৰ ল'ৰাটোৰ কি নহয়, মনোযোগটো নাই। গতিকে যেতিয়া এই সঁজুলিটো ব্যৱহাৰ কৰি গণনা কৰা হয়, সিহঁতে সেই ল'ৰা ছোৱালীবিলাকে এইটো এটা কি হয়, খেল হিচাপত ধৰি ল'ব, আৰু খেল হিচাপত ধৰিলে খেল ল'ৰা ছোৱালীবিলাকে খেলত কি হয়, তাৰ মনোযোগটো বাঢ়ে, মনোযোগটো থাকি যায়। গতিকে খেল হিচাপত থাকিলে এই মনোযোগটো থাকিব, বাঢ়িব, আৰু যিটো মনোযোগৰ যিটো কনচেনট্ৰেশ্যনটো, সেইটো বাঢ়া মানে তাৰ বাকীবিলাক ক্ষেত্ৰতো, বাকীবিলাক বিষয়তো তাৰ সেই মনোযোগটো বাঢ়িব, সেইটো তাৰ কামত আহিব ল'ৰাজনৰ। আৰু যেতিয়া
এতিয়া আৰম্ভণিতে কি হয় এতিয়া এই সঁজুলিটো ব্যৱহাৰ কৰি আপোনালোকে ক'ব পাৰে আমি সঁজুলিটো চবতে গণনা কৰাৰ কাৰণে ল'ৰাজনে পঠিয়ে যাব কিন্তু যেতিয়া বেছিকে অনুশীলন কৰিব প্ৰেক্টিচ কৰিব প্ৰেক্টিচ কৰাৰ ফলত ল'ৰাজনে এই সঁজুলিটো নোহোৱাতেও তাৰ হাতত বা মনতে সেই কেলকুলেশ্যনখিনি কৰিব পাৰিব কিন্তু ইয়াৰ যিবিলাক বিট আছে এইবিলাকক বিট বুলি কয় মণি বুলি কয় এই বিটবিলাক কোনটো বিট কেনেকৈ যাব সেইটোৰ ওপৰত নিৰ্ভৰ কৰি কি হয় ল'ৰাজনে সঁজুলিটো নোহোৱাকৈও গণনা কাৰ্য কৰিব পাৰিব তাৰ ফলত ল'ৰাজনৰ কি হ'ব যিটো মনোযোগ সেই সক্ষমতাটো বাঢ়িব কনচেনট্ৰেশ্যন কেপেবিলিটিটো বাঢ়িব তাৰপিছত কি বাঢ়িব এনালিটিকেল কাৰণ ব্ৰেইনৰ যেতিয়া মগজুৰ যেতিয়া অনুশীলন হ'ব তেতিয়া কি হ'ব তাৰ এনালিটিকেল যিটো কেপেবিলিটি বিশ্লেষণ কৰিব পৰা ক্ষমতাটো সেইটো বাঢ়িব আপোনালোকে জানে বিশ্লেষণ কৰা কৰিব পৰা ক্ষমতাটো অকল এই গণনা কাৰ্যত ব্যৱহাৰ নহ'ব যিকোনো ক্ষেত্ৰত তাৰ জীৱনৰ বাস্তৱ জীৱনৰ যিকোনো ক্ষেত্ৰতে গণনা তাৰ বিশ্লেষণ কৰিব পৰা ক্ষমতাটোৱে বহুত ক্ষেত্ৰত তাৰ কেৰিয়াৰৰ বা ভৱিষ্যতৰ যিটো জীৱনত কামত আহিব বা বেলেগ বেলেগ ছাবজেক্টত বেলেগ বেলেগ বিষয়ত কামত আহিব সেইটো আৰু যেতিয়া কি কৰিব এই কিটটো ব্যৱহাৰ কৰিব কিটটো ব্যৱহাৰ কৰাৰ লগে লগে এটা কি আহিব এটা ছবি এটা আহিব মনত আমি ছবি এটা এই ছবিটোত ব্যৱহাৰ কৰিব আৰু কিটটো ব্যৱহাৰ নকৰাকৈ যেতিয়া গণনা কাৰ্য কৰিব তেতিয়া গণনা কাৰ্য কৰিলেও সেই কিটটোৰ ছবি এটা মনত থাকি যাব আৰু সেই কিটটো ছবি এটা মনত লৈয়ে গোটেই গণনা কাৰ্যটো কৰিব ল'ৰাজনে বা ছোৱালীজনীয়ে শিশুজনে আজি আমি এপ্ৰকাশ যিটো কিট সেই কিটটোৰ দুটামান কথা আমি কম ইয়াতে কি হয় এইটো আমাৰ এই যিটো আমাৰ দাগ আছে এই দাগটো আমাৰ এককৰ একক এইটো দশক শতক হাজাৰ এনেকে যায় আৰু এইফালে আমাৰ দশমিক বা দশমিকৰ আমাৰ যিটো আগৰ ফালে এক দশমাংশ এক শতাংশ এনেকে যায় এইফালে যাব আমাৰ সোঁফালে আৰু এই গীতবিলাক এইটোক আমি ওৱান বুলি এইটো ওৱান টু থ্ৰী ফ'ৰ এনেকে হিচাপ কৰিম আৰু এইটো আমি হিচাপ কৰিম কেনেকে এই যিটো এইডাল যিডাল বাৰ আছে এইডাল মাৰিডালত আছে মাৰিডালত লাগিলেহে সেইটো আমি হিচাপ কৰি যাম এইটো ওৱান এইটো টু এইডাল টাচ হৈ আছে স্পৰ্শ কৰি আছে থ্ৰী ফ'ৰ তেনেকে এইফালে কি হ'ব এইটো ফাইভ তেনেকে হ'ব এইটো একক এইটো দহক তাৰমানে এইটো টেন এইটো হাণ্ড্ৰেড থাউজেণ্ড টেন থাউজেণ্ড টেন থাউজেণ্ড হ'ব এইটো এনেকে হ'ব এইটো কি হ'ব ফাইভ এইটো ফিফটি এইটো ফাইভ হাণ্ড্ৰেড এইটো ফাইভ থাউজেণ্ড গতিকে এনেকে কিটটো ব্যৱহাৰ হ'ব প্ৰথমতে কি হ'ব কিটটো এনেকে ব্যৱহাৰ কৰিব ল'ৰা ছোৱালীবিলাকে কৰাৰ পিছত যেতিয়া তাৰপিছত গণনা কাৰ্যবিলাক যেতিয়া স্পীডটো আহিব অনুশীলন কৰিব তেতিয়া ইয়াৰ ব্যৱহাৰটো অনুশীলন কৰাৰ পিছত কিটটো নোহোৱাকৈও তাক গণনা কাৰ্যখিনি কৰিব পাৰিব এবাৰ বিষয়ে আপোনালোকে কিছু পৰিমাণে হ'লেও অৱগত হ'ল গতিকে আপোনালোকে যদি আপোনালোকৰ ল'ৰা ছোৱালীক যদি এবাৰ ওপৰত ক্লাছ ল'ব দিব বিচাৰে আমাৰ প্ৰিজম ক্লাছেছ পাঠশালা আমাৰ এড্ৰেছটো দিয়া থাকিব আৰু আমাৰ ডেছক্ৰিপশ্যনত ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ফোন নাম্বাৰ দিয়া থাকিব তাত আপোনালোকে যোগাযোগ কৰিব পাৰে গতিকে আজিলৈ আমি ইমানতে সামৰিছোঁ।